हेलो फ्रेंड्स आसामिज तड़का चेनेलटुলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি পটল আৰু কণীৰ এটা নতুন ৰেচিপি লৈ আহিছো। গতিকে ৰেচিপিটো শেষলৈকে চাই থাকিব বুলি আশা কৰিছো। প্ৰথমতে কি লাগে চাই লৈছো। পটল লৈছো 6টা, কণী 2টা, কেঁচা জলকীয়া 2টা, পিয়াজ এটা সৰু সৰুকৈ কাটি লৈছো, ৰহুন লৈছো 6-7 কো, আদা লৈছো এটুকুৰা, শুকান মছলা জলকীয়া গুড়ি 1 চামুচ, শুকান জলকীয়া 2টা, তেজপাত এখিলা, গোটা জিৰা গুড়ি, নিমখ, হালধি গুড়ি আৰু লৈছো ধনিয়া গুড়ি। পটলখিনি প্ৰথমতে কাটি লৈছো। ইয়া দেখিছে মই আগতে ধুই বাকলি গুচাই লৈছো। এতিয়া পটলৰ পৰা ভিতৰৰ গুটিখিনি এৰুৱাই লৈ আহিম। মুখখন অলপ কাটি লৈছো। এতিয়া এনেকৈ চাকু এখনৰ সহায়ত লাহে লাহেকৈ ভিতৰৰ গুটিখিনি এৰুৱাই লৈ আহিম। এনেকৈ মই গোটেইকেইটাৰে গুটিখিনি এৰুৱাই ল'ম। এয়া দেখিছে এৰুৱাই ল'লোঁ। আৰু এইখিনি মই পিছত ইউজ কৰিম। এতিয়া লৈছোঁ কণী 2টা, কণী 2টা ভাঙি ল'লোঁ। এতিয়া মছলাখিনি মিহলাই দিম। দি দিছোঁ নিমখ এচিকুট, হালধি এচিকুট, ধনিয়া গুড়ি এচিকুট, জিৰা গুড়ি এচিকুট আৰু জলকীয়া গুড়ি দি দিম। এতিয়া চামুচ এখনৰ সহায়ত ভালকৈ মিলাই দিছোঁ গোটেইখিনি। ইয়াত দেখিছে ফেটি ল'লোঁ। ইয়াত ইচ্ছা কৰিলে কেঁচা জলকীয়া বা কেঁচা পিঁয়াজ ব্যৱহাৰ কৰিব পাৰে। এতিয়া লৈ লৈছোঁ পটলকেইটা। ইয়াত দেখিছে এতিয়া পটলত ভৰাই দিম চামুচ এখনৰ সহায়ত। ইয়াত দেখিছে পুৰা ফুল কৰি দিব নালাগে। এতিয়া বাটি এটাত থৈ যাম। এনেকৈ মই গোটেইখিনিতে ভৰাই ল'ম। এয়া দেখিছে এনেকৈ বাটি এটাত মই দি দিছোঁ। যাতে বস্তুটো লৰি নাযায় তেনেকৈ বহাই দিব যিকোনো বাচন এখনতে। এইফালে কুকাৰ এটা মই দি দিছোঁ বহাই, তাতে পানী এগিলাচ দি দিছোঁ আৰু ভিতৰত এটা ৰিং দি দিছোঁ। এতিয়া ৰিংটোত বহাই দিম আৰু কুকাৰৰ ঢাকনখন বন্ধ কৰি দিম। চিটিটা মৰালৈ অপেক্ষা কৰিম। মাৰিলে গেছটো এতিয়া বন্ধ কৰি দিছোঁ। এতিয়া মছলাখিনি পিচি ল'ম। মিক্সি জাৰ এটা লৈ লৈছোঁ। দি দিছোঁ জলকীয়া 2টা, ৰহুন, আদাখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এই পটলৰ গুটি ভিতৰত থকা গুটিখিনি পুৰত হোৱা নাই, বেছি পুৰত হ'লে গুটিবিলাক নিদিব। সেইখিনি দি দিছোঁ। এতিয়া পিচি ল'ম এইখিনি। এয়া মছলাখিনি পিচি ল'লোঁ। দেখিছে এতিয়া দেখিছে ঠাণ্ডা হৈ গৈছে। ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। এয়া দেখিছে খুব ধুনীয়াকৈ সিজি আহিছে। নমাই ল'ম। এয়া পটলকেইটা ঠাণ্ডা হৈ গৈছে। দেখিছে প্লেট এখন লৈ লৈছোঁ। মই 2 ভাগ কৰি দিম। আপোনালোকে ইচ্ছা কৰিলে 3টা ভাগো কৰিব পাৰে। দেখিছে এনেকৈ কাটি ল'ম মই গোটেইখিনি। ইয়াত দেখিছে কাটি ল'লোঁ। এইফালে মই পেন এখন উঠাই দিছোঁ, তাতে সৰিয়হ তেল দি দিছোঁ। তেলখিনি গৰম হৈ আছে। কাটি লোৱা পটলখিনি দি দিম। পটলখিনি ভাজি ল'ম ভালকৈ। দেখিছে পটলখিনি ভজা হৈ গ'ল। পটলখিনি নমাই লৈছোঁ। এতিয়া তেলতে দি দিছোঁ তেজপাত এখিলা, জলকীয়া 2টা,
আৰু গোটা জিৰা এতিয়া দি দিছোঁ কাটি লোৱা পিঁয়াজখিনি এক মিনিট সময় মই পিঁয়াজখিনি ভাজি ল'ম এতিয়া দি দিছোঁ পিচি লোৱা পেষ্টখিনি মিক্সিটোত অলপ পানী আছে দি দিছোঁ দুই মিনিটমান সময় ভাজি ল'ম গোটেইখিনি মছলাখিনি ভজা হৈ গৈছে এতিয়া শুকান মছলাখিনি এড কৰি দিম দি দিছোঁ হালধি গুড়ি ধনিয়া গুড়ি জলকীয়া গুড়ি জিৰা গুড়ি দি দিছোঁ এতিয়া পানী অলপ এড কৰি দিছোঁ এতিয়া সোৱাদ অনুসৰি নিমখ দি দিম লৰাই দিছোঁ এবাৰ এতিয়া ভাজি লোৱা পটলখিনি দি দিছোঁ আৰু 2 মিনিটমান সময় উতলাই লৈছোঁ 2 মিনিট সময় হৈ গ'ল দেখিছে বিখিনি দেখিছে কিমান ডাঠ হৈ আহিছে এতিয়া টমেটো সস অলপ দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে বিলাহী ব্যৱহাৰ কৰিব পাৰে ইয়াতে শেষত আধা চামুচ গৰম মছলা দি দিম লৰাই দিছোঁ এতিয়া গেছটো বন্ধ কৰি দিম আৰু চব্জিখন নমাই ল'ম এয়া দেখিছে ফ্ৰেণ্ড চব্জিখন কিমান ধুনীয়া হৈছে খাবলৈ খুবেই টেষ্টি হয় এনেকৈ বনাই খালে বহুত ল'ৰা ছোৱালী পটল খাই ভাল নাপায় এনেকৈ বনাই খালে নিশ্চয় খাব আৰু এইখিনিতে এটা অনুৰোধ কৰিছোঁ আৰু যদি ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ